মোৰ বন্ধুৰ সংখ্যা খুব কম। মোৰ যিখিনি ফ্ৰেণ্ড চাৰ্কেল আছে তেওঁলোকৰ মাজত মই বহুত বেছি আনকমফৰ্টেবল ফিল কৰোঁ। ইভেন আজিকালিতো মই মোৰ ফ্ৰেণ্ড চাৰ্কেলৰ লগত থাকিলে মই বহুত বেছি ইনচিকিয়'ৰ ফিল কৰোঁ, নাজানো কিয়। লাহে লাহে তেওঁলোকে মোক এভইড কৰা আৰম্ভ কৰিছে, কিবা যেন মোৰ ভাৱধাৰাবোৰ তেওঁলোকৰ লগত নিমিলে। এইটো কিয় হৈ আছে, ইয়াৰ কাৰণে মই বহুত অশান্তি পাই আছোঁ। এই প্ৰশ্নটো লৈ মোৰ ওচৰলৈকে আহিছিল শ্যামন্ত দাস ৰঙিয়াৰ পৰা, আৰু আজি মই এই প্ৰশ্নৰ উত্তৰটো দিবৰ কাৰণে এই ভিডিঅ'টো বনাই আছোঁ। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চোৱা, মই আজি চোৱা বুলি কৈছোঁ কাৰণ আজি মই বেছিভাগ ষ্টুডেণ্টক মানে টাৰ্গেট কৰিছোঁ, কিন্তু এইটো ভিডিঅ' পেৰেণ্টছবোৰৰ কাৰণে বহুত কামত আহিব, কাৰণ কেতিয়াবা নহয় কেতিয়াবা আপোনাৰ সন্তানটিও এই সমস্যাটোত ভুগিব পাৰে। চোৱা, ষ্টুডেণ্টখিনিক মই কৈ আছোঁ যে জেনেৰেলি 80% মানুহ অৰ্ডিনাৰী হয়। 80% মানুহৰ যিখিনি চিন্তা হয় সেইখিনিও অৰ্ডিনাৰী হয়। 80% মানুহে সেইখিনি কামেই কৰে, সেইখিনি চিন্তাই কৰে যিখিনি অৰ্ডিনাৰী মানুহে কৰে। আমি বয়সৰ লগে লগে ডাঙৰ ডাঙৰ হৈ যাওঁ আৰু আমাৰ চিন্তাবিলাক চেঞ্জ হয়, আৰু এটা পাৰ্টিকুলাৰ বয়সত অৰ্ডিনাৰী মানুহে কিছু অৰ্ডিনাৰী ছাবজেক্টৰ ওপৰতে কথা পাতে। সেয়া লাগে একেবাৰে সৰু কালত কিবা খেলনা বস্তুৰ হওক, তাৰপিছত অকণমান ছুপাৰ হিৰো স্পাইডাৰমেন ছুপাৰমেন তেনেকুৱা কথা পাতে, তাৰপিছত ল'ৰা ছোৱালীলৈকে গাড়ীৰ কথা পাতে, বাইকৰ কথা পাতে, তাৰপিছত ছোৱালীৰ কথা পাতে বা ছোৱালী ল'ৰাৰ কথা পাতে। এইবোৰ হৈছে অৰ্ডিনাৰী কনভাৰ্চেশ্যন, অৰ্ডিনাৰী থট। বাট ইয়াৰ মাজতো কিছু মানুহ থাকে 20%, যি 20% মানুহে এই টপিকবিলাকতে ব্যস্ত নাথাকে, তেওঁলোকে ইয়াৰ বাহিৰত ওলাই গৈও কিছু কথা চিন্তা কৰা আৰম্ভ কৰে। যিবোৰ মানুহে অকণমান কালচাৰেলি এক্টিভ, যোনে অলপ নাটক কৰে, গান গায়, কিবা এণ্টাৰটেইনমেণ্টৰ লগত জড়িত, কালচাৰৰ লগত জড়িত, তেওঁলোকৰ মুখত অলপ ইয়াতকৈ বেলেগ কথা ওলোৱা আৰম্ভ হয়। যিবোৰ মানুহে স্পৰ্টছৰ লগত জড়িত হয় তেওঁলোকৰ কনভাৰ্চেশ্যনবিলাক অলপ বেলেগ হোৱা আৰম্ভ হয়। যিবোৰে অকণমান ফাইনেন্সিয়েল এডুকেশ্যন লৈছে বা ফাইনেন্সিয়েল বস্তুৰ প্ৰতি ইণ্টাৰেষ্টেড, তেওঁলোকে অকণমান টকা পইচাৰ কথা বেছি পতা আৰম্ভ হয়। তেওঁলোকে শ্বেয়াৰ ষ্টক, তেওঁলোকে ইনভেষ্টমেণ্ট এনেকুৱা কথা পতা আৰম্ভ কৰে। তো বয়স ৱাইজ যিটো অৰ্ডিনাৰী টপিক হয়, কিছু কিছু মানুহে এই অৰ্ডিনাৰী টপিকৰ বাহিৰত গৈ কিছু চিন্তা কৰে, আৰু যিহেতু যিজন মানুহে যিটো চিন্তা কৰে তেনেকুৱা ধৰণৰ কনভাৰ্চেশ্যনেই কৰিব বিচাৰে লগ বন্ধুৰ মাজত। এতিয়া কথাটো হ'ল, যদি তোমালোকে 20% কেটেগৰীত পৰা যিজনে অকণমান এক্সট্ৰা বস্তুৰ ওপৰত কথা পাতিব ভাল পোৱা, এক্সট্ৰা বস্তুৰ ওপৰত চিন্তা কৰিব ভাল পোৱা, যাৰ লগত কিবা এটা এক্সট্ৰা কোৱালিটি ডেভেলপ কৰিব চেষ্টা কৰি আছা, তেতিয়াহ'লে তোমালোকে অবভিয়াছলি এই 80% অৰ্ডিনাৰী ফ্ৰেণ্ডৰ লগত থাকিলে তোমালোকৰ ইনচিকিয়'ৰ ফিল হ'ব, তোমালোকে ইম্পৰ্টেঞ্চ অকণমান কম পাবা। কাৰণ অৰ্ডিনাৰী যিখিনি পাৰ্চন আছে তেওঁলোকে 80% মানে টাইম তেওঁলোকে এনেকুৱা ধৰণৰ কনভাৰ্চেশ্যনে কৰি থাকে, 20% টাইম কেতিয়াবা অকণমান ছিৰিয়াছ কথা পাতে। বা যিখিনি 20% মানুহ আছে তেওঁলোকে 80% টাইম তেওঁলোকৰ গ্ৰ'থ, তেওঁলোকৰ কেৰিয়াৰৰ কথা পাতে, 20%ে তেওঁলোকে হাঁহি ধেমালি কৰে। আৰু এই পইণ্টটোত গৈ তোমালোক অৰ্ডিনাৰী মানুহৰ পৰা গৈ এক্সট্ৰা অৰ্ডিনাৰী হোৱা আৰম্ভ কৰা, আৰু যিদিনাখন তোমাৰ চিন্তাধাৰা, তোমাৰ কৰ্ম এক্সট্ৰা অৰ্ডিনাৰী হ'বলৈ আৰম্ভ কৰিব, অৰ্ডিনাৰী মানুহে তোমাক লাহে লাহে এভইড কৰা আৰম্ভ কৰিব, অৰ্ডিনাৰী মানুহৰ মাজত থাকি তুমি ইনচিকিয়'ৰ ফিল কৰা আৰম্ভ কৰিবা, অৰ্ডিনাৰী ফ্ৰেণ্ড চাৰ্কেলবোৰৰ লগত তোমাৰ মিল নোখোৱা হ'ব। এতিয়া কথাটো হ'ল, এনেকুৱা চিটুৱেশ্যন আহিলে কি কৰিবা? এটাই কথা, এই অৰ্ডিনাৰী ফ্ৰেণ্ডখিনিক লাহে লাহে এভইড কৰিব লাগিব। যদি তোমাৰ সদায় এক্সট্ৰা অৰ্ডিনাৰী হ'ব ইচ্ছা আছে, তুমি অকলে থকাৰ অভ্যাস কৰিব লাগিব। যদি তোমাৰ এক্সট্ৰা অৰ্ডিনাৰী হৈ থকাৰ মন আছে, তেতিয়াহ'লে অৰ্ডিনাৰী ফ্ৰেণ্ডৰ লগত তুমি অৰ্ডিনাৰী হৈ নাথাকি তেওঁলোকৰ 20% সময় কটাই 80% সময় তুমি তোমালোকৰ দৰে এক্সট্ৰা অৰ্ডিনাৰী ফ্ৰেণ্ডৰ লগত সময় কটাব লাগিব, এক্সট্ৰা অৰ্ডিনাৰী মানুহৰ লগত বিচাৰিব লাগিব, তোমাৰ গুৰু, তোমাৰ মেণ্টৰৰ লগত সময় কটাব লাগিব। কিন্তু সেই পুৰণা ফ্ৰেণ্ড চাৰ্কেলক লাহে লাহে তোমাৰ এৰাৰ সময় আহি পৰিল। গতিকে এই সমস্যাটো যদি তোমালোকৰ আৰু কাৰোবাৰ জীৱনলৈকে আহিছে, তেতিয়াহ'লে এইটো সমস্যা নহয়, এইটো এটা ভাল খবৰ।
যে যদি আজি তোমাৰ পুৰণা ফ্ৰেণ্ড চাৰ্কলৰ লগত তোমাৰ মেটচ নোহোৱা হৈছে, মিল নোখোৱা হৈছে, তাৰমানে লাহে লাহে তুমি এক্সট্ৰা অৰ্ডিনাৰী হ'ব আৰম্ভ কৰিছা। আৰু এইটো কোনো বেয়া লক্ষণ নহয়, ভাল লক্ষণ। জীৱনত এক্সট্ৰা অৰ্ডিনাৰী হ'ব লাগিলে অৰ্ডিনাৰী মানুহক এভইড কৰি চলিব লাগিব, তেওঁলোকৰ পৰা আঁতৰত থাকিব লাগিব। না না, মই এইটো কোৱা নাই যে তেওঁলোকক নামাতিবাই, তেওঁলোকৰ লগত ফ্ৰেণ্ডশ্বিপ নাৰাখিবাই, হাই হেল্ল' ৰাখিবা, বাট তেওঁৰ থট তোমাৰ থটৰ লগত যাতে মেটচ নহয় সেই বস্তুটোও চেষ্টা কৰিবা। কেতিয়াবা এনেকুৱাও হয়, আমি যিবিলাক চিন্তা কৰোঁ, আমি পৃথিৱীখন যেনেকৈ দেখোঁ, তেওঁলোকক বুজাব ট্ৰাই কৰোঁ, আৰে বন্ধু বুজা নাই, এনেকৈ ছোৱালীৰ কথা পাতি থাকিলে কি হ'ব, এনেকৈ গাড়ীৰ কথা পাতি থাকিলে কি হ'ব, লেটছ ডু চাম, আমি কিবা নতুন বিজনেছ কৰোঁ, আমি নতুন কিবা কথা পাতোঁ, আমি শ্বেয়াৰ মাৰ্কেট শিকোঁ, ব্লা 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 ব্লা, এইবিলাক তেওঁলোকক বুজাই লাভ নাই। গতিকে তুমি লাহে লাহে অলপ এভইড হৈ আহা, ছাইড কাটি আহা, আৰু নিজাকে সেই বস্তুবিলাক ডেভেলপ কৰিব ট্ৰাই কৰা। তেনেকুৱা গুৰু লোৱা, তেনেকুৱা মেণ্টৰ লোৱা, তেনেকুৱা কিতাপ পঢ়া আৰম্ভ কৰা। বাছ, তুমি সেই অৰ্ডিনাৰী মানুহৰ পৰা লাহে লাহে আঁতৰি আহিব লাগিব। বেলেগ ব্যৱস্থা একো নাই। যদি তোমালোকে ভাবা যে তোমালোকৰ তাত এক্সট্ৰা অৰ্ডিনাৰী কিছু কোৱালিটিজ আছে, তেতিয়াহ'লে কমেণ্টত জাষ্ট এটা শব্দ লিখিবা, এক্সট্ৰা অৰ্ডিনাৰী। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ অশেষ ধন্যবাদ।